কাতি বিহু যিহেতু ৰাতিপুৱাৰ পৰা যা যোগাৰ কৰিব লাগে, গতিকে এয়া আৰম্ভ কৰি দিলোঁ। মই নাৰিকলখিনি ধুনীয়াকৈ কাটি মেলি মাক আজৰি কৰি দিছোঁ যাতে প্ৰসাদত দিবলৈ সুবিধা হয়। আমি সন্ধিয়াকৈ যিহেতু অলপমান ওলাই যাম, তো আগতে ৰেডি কৰি মেলি দিছোঁ। ইফালে মায়ে বুট মগুৰ বচাত এয়া লাগি গৈছে, দেখিছেনে? যিহেতু কাতি বিহু, আমি অকণমান ওলাই আহিছোঁ কাজিনছ ডেট হিচাপত। আপুনি নিশ্চয় দেখা নাই চাগে তাইক, মোৰ খুৰাৰ ছোৱালী। এয়া চাওক, এয়া ভাইটি। আমি অকণ ফুৰিব যাওঁ, ক'ত যাওঁ দেখাম বাৰু, আপোনালোকে চাই থাকিব। টমটমত উঠিলোঁ। আমি যোৱাৰ প্লেন আছিলে ফাৰ্ষ্ট বামুণী হিল, কিন্তু যোৱা নহ'ল। এতিয়া চাগে ক'ত যাওঁ নাজানো, আপোনালোকক দেখাম। চাই থাকিছোঁ, ফটো উঠি এতিয়ালৈকে গণেশ ঘাটৰ ভিতৰত সোমাব পৰা দেখিছেনে? অলপমান ফটো উঠিলোঁ যিহেতু বহুদিনৰ মূৰত আহিছোঁ। এতিয়া আহি আছোঁ, আহি পেলাই মই আপোনালোকক গণেশ ঘাটখন দেখাবলৈ চেষ্টা কৰিম। তাৰপিছত গণেশ ঘাটৰ পিছৰ ৰাস্তাটোদি আপোনাৰ অগ্নিগড়ৰ যোনজন মন্দিৰ, সেয়া মন্দিৰ এইটো চাইডেদি গৈ পেলাই আপোনালোকে চাকি জ্বলাব পাৰিব। ইফালে শনি মন্দিৰ এটাও আছে, আৰু ইফালে এয়া ঘাটখন। ইয়াত বহিব পাৰে ধুনীয়াকৈ। গছজোপা পৰি গ'ল যদিও যি আছে, দেখিছেনে? ইফালে এই ৰাস্তাটোদি আপোনালোকে অগ্নিগড় চিধা যাব পাৰে। ধুনীয়া ৰাস্তা, বহুত ধুনীয়া ৰাস্তা। আপোনালোকে যদি আহে গম পাব, এইখিনিত অকণমান কাজিৰঙা নিচিনা ফিল এটা আহে যিহেতু গছ গছনি ধেৰ আছে। এয়া দেখিছেনে, গছজোপা ৰ'দ পৰিছে, কিমান মৰম লাগিছে। আমি অগ্নিগড় গৈ পোৱাগেই নাই, এই ফটো উঠি উঠি ব্যস্ত ক'বই নোৱাৰে। চব ৰিলচ বনাই আছে পুৰা, ভায়েকক লগত লৈ আনি পেলাই পুৰা ৰিলচ বনাই আছে, ঠিক আছে? এতিয়া ছানছেট হোৱাৰ সময় হৈছে, ছানছেটৰ কাৰণে আহিছোঁ যিহেতু। ছানছেট চাম, আপোনালোককো দেখাম। আগতে ভাল লাগিছিলে, গছ বন ইমান এটাও মানে ধৰক ওখ হোৱা নাছিল, এতিয়া চব ওখ হৈ গ'ল কাৰণে ভালকৈ দেখা নাপায়, হ'লেও দেখাব চেষ্টা কৰিম, আপোনালোকে চাব। চ' ফাইনেলি পাইছোঁহি আৰু ওচৰলৈ। সেয়া অকণমান ছাইডৰ পৰা দেখাই দিছোঁ ওপৰফালে। এয়া টিকেট ল'লোঁ, টিকেট লৈ এয়া সোমাব আৰম্ভ কৰি দিলোঁ। আহিলোঁ, এয়া অগ্নিগড় সোমাইছোঁ, এতিয়া ওপৰলৈ যাম। এয়া সিহঁতো আহি আছে, মই ভিডিঅ' এটা কৰিব দিছিলোঁ, অকণমান কৰি দিলে আপোনালোকক দেখাম। ভূপেন হাজৰিকাৰ গান বাজি আছে ধুনীয়া ধুনীয়াকৈ, ভাল লাগিছে। সন্মুখত সোমাই দেখা পাব এজন ষ্টেচু, আৰু অকণমান আগলৈ আহি দেখিব শিৱ বাবাৰ মূৰ্তিজনা, আৰু অকণমান আগত এনেকৈ গৈয়ে দেখিব হৰিহৰৰ যুদ্ধ হোৱা সেই জেগাখন। খুবেই ধুনীয়া, যিহেতু প্ৰেমৰ নগৰী হ'ল তেজপুৰ। প্ৰেম অহা আৰু অনিৰুদ্ধৰ এয়া জেগা, হয়তো ধুনীয়া হ'বই নহয়নে? এয়া চাওক, আমি এতিয়া ওপৰৰ যোনটো ভিউ পইণ্ট আছে তালৈ যাম। এয়া গৈ পেলাই গোটেই নদীখন দেখা পায়, দেখিছেনে? পোন্ধৰগুৰি বিচখনো দেখা পায়। এয়া আপোনালোকক দেখাবলৈ অলপমান যত্ন কৰি আমি আহি পালোহি। এয়া ওপৰত আছোঁ ভিউ পইণ্টত, এয়া ইহঁতে ৰিলচ বনাই আছে পুৰা। চ' গাইজ, আমি ছানছেটৰ সময়লৈ নৰখিলোগৈ, আৰু বহুত সময় আছে। আমি এই উৎপাত লগাই আছে আমাৰ ভাইটিটোৱে যাওঁ যাওঁকৈ, তো আমি নামি আহিছোঁ এতিয়া ওপৰৰ পৰা। এতিয়া অকণমান সিফিলে জোনা চোনা আছে, এই খেলিব চাগে, মই আপোনালোকক দেখাম। তাৰপিছত সেইফালে চাওকচোন, ধৰিব পাৰিছেনে নাই নাজানো, ইমান ধুনীয়া আমাৰ ভোমৰাকৰি ব্ৰিজখন ওলাই আছে। হাই কৈ দে, হাই। ইয়াৰ নাম মানস, মানস দাস। তাৰপিছত এয়া হ'ল দৃষ্টিবাণী কাশ্যপ, এই ৰিলচ পূৰা বনায়, একদম ব্লগত ইণ্টাৰেষ্ট নাই বাৰু, ৰিলচ পূৰা বনায়। এতিয়া যাওঁ ঘৰলৈ, যিহেতু সন্ধিয়া কালি কাতি বিহু আছে, কাতি বিহু যা যোগাৰ কৰি থৈ আহিছোঁ। এতিয়া এইখিনি গৈ পেলাই মিলাবগৈ লাগিব। এয়া ইফালে চাওক, চিত্ৰলেখাই অঁকা উষাৰ অনিৰুদ্ধৰ ছবিখন এইখিনিতেই আঁকিছিলে নিশ্চয়। এয়া এইফালে আমি অকণমান চোচৰা খেলিলোঁ, আহি পেলাই বহুত দিনৰ পুৰণা মেমৰিজবোৰ আমি উঠিব দিছে, কিন্তু ইহঁতে যদি এইটো ভাঙি যায়, তললে চাওকচোন, এয়া ছানছেট হোৱাৰ সময়, এইফালে বমৰাগুৰি ব্ৰিজ, নদী। বহুত দিনৰ মূৰত আমি তিনিটা এনেকৈ ওলাই গ'লোঁ। এয়া দেখিছেনে, তাৰ উৎপাত বহুতেই দুষ্ট, সি কাৰো কথাই নুশুনে কেতিয়াবা। এয়া তাইও এতিয়া চুচৰিব, তাৰপিছত মোৰ পাল। মই যিহেতু ভিডিঅ' কৰি আছিলোঁ, পুৰণা দিনবোৰ সঁচাকৈ মনত পৰি যায়, এইবোৰ মাৰ্কত আহিলে। সৰুতে বহুতেই আহিছিলে যিহেতু, সৰু সৰু পোৱালীকেইটা একদম চুচৰা খেলিব এতিয়া গৈছে।
ভিডিওটো ষ্টাৰ্ট হৈ আছে ন, এয়া চুইজাৰ পিন্ধি পেলাই এয়া চুচুৱা খেলিব গৈছে, চুইজাৰ চুইজাৰ ফাটিব এতিয়া। নেথেলে অ, মই চাই আছো, তুমি যোৱা, ইউ কেন ডু ইট, গো গো। অলপ জোলনা খেলিলোঁ, তাৰপিছত খেলি মেলি এতিয়া তললৈ যাওঁ আৰু ফটো চটো উঠা হৈছে, দেখা পাব আপোনালোকেও। ভাগৰ লাগি গ'ল, এতিয়া আকৌ গণেশ ঘাটলৈ যাম, গণেশ ঘাটৰ ফটো কেইখনমান উঠিব লাগিব। এতিয়া ওলাইছোঁ আৰু, চাইডত ভূপেন হাজৰিকাৰ গান বাজি থাকে ধুনীয়াকৈ, আপোনালোকে আহিলে শুনা পাব, শুনিছে, বহুত ধুনীয়া লাগে। আপোনালোকে নিশ্চয় আহিব তেজপুৰলৈ, আহি পেলাই চাব অগ্নিগড় পাৰ্কখন, উষা অনিৰুদ্ধৰ প্ৰসিদ্ধ প্ৰেমৰ নগৰী তেজপুৰ, আপোনালোকে নিশ্চয় চাব, ভাল পাব আহি। এতিয়া আহি গণেশ ঘাটত অলপমান চানচিত চালোঁ, আপোনালোকে নিশ্চয় অনুভৱ কৰিব পাৰিছে কিমান ধুনীয়া লাগিছিল। এয়া চানচিত চাই অলপ টাইম বহাৰ পিছত আমি ঘৰলৈ আহি গ'লোঁ, যিহেতু কাতি বিহু আয়োজন চলি আছিলেই ইতিমধ্যে। মায়ে এয়া চাকি বন্তি দিলে, চাকি বন্তি দি প্ৰসাদৰ যা যোগাৰ কৰিলে, যিহেতু ওচৰৰ ল'ৰা ছোৱালী কেইজনমান আহিছিলে, এয়া প্ৰসাদ যোগাৰ কৰি তেওঁলোকক দিলে। দিয়াৰ পিছত আমিও ঘৰে ঘৰে গ'লোঁ প্ৰসাদ আনিবৰ বাবে, সৰুকালৰ দিনবোৰ স্মৃতিবোৰ সোঁৱৰাই পেলাই। এয়া দেখিছেনে আমাৰ ভাইটিটো ইমান দুষ্ট, তাক বেগত প্ৰসাদ লাগে, সি কান্দিছে সেইটো বাবে। তাৰপিছত আমি এনেকৈয়ে দিনটো সামৰিলোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকক সকলোকে কাতি বিহুৰ শুভেচ্ছা জনালোঁ, আজিলৈ আহিছোঁ, সিমানেই।